মামায়ে মাতিছে। মাজুলীৰ পৰা গুৱাহাটীলৈ আহিব 47 গৰাকী বৈষ্ণৱ ভাগিন। উপজা দিনৰ দিনা মাজুলীৰ ভাগিনক গুৱাহাটী দেখুওৱাৰ লগতে মামায়ে একেলগে গ্ৰহণ কৰিব নৈশ আহাৰ। মামাক মাটি আখৰা, নতুৱা নাচ, গায়ন বায়ন দেখুৱাবলৈ সাজু মাজুলীৰ ভাগিন। হয়, অহা 1 ফেব্ৰুৱাৰীত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ উপজা দিন আৰু জন্মদিনত মামাৰ নিমন্ত্ৰণ ৰক্ষা কৰি মামাক লগ পাবলৈ মাজুলীৰ পৰা আহিব বৈষ্ণৱ ভাগিন। দুখনকৈ বাছেৰে 6 বছৰৰ পৰা 16 বছৰ বয়সৰ মাজুলীৰ আউনীআটী আৰু দক্ষিণপাট সত্ৰৰ 47 গৰাকী ভাগিন আহিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক লগ ধৰিবলৈ, যাৰ বাবে দুয়োখন সত্ৰৰ ভাগিন এতিয়া অতি ব্যস্ত। কোনো যদি ব্যস্ত মাটি আখৰাত, কোনো ব্যস্ত গায়ন বায়নৰ আখৰাত। চলিছে নতুৱা নাচ আৰু বৰগীতৰ আখৰা, কাৰণ তেওঁলোকে শ্ৰদ্ধাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সন্মুখত পৰিৱেশন কৰিব সত্ৰীয়া সংস্কৃতি। মামাৰ সৈতে চাব গুৱাহাটীৰ চিৰিয়াখানা, কলাক্ষেত্ৰ, তাৰকাগৃহ। মামাৰ সৈতে গ্ৰহণ কৰিব নৈশ আহাৰ। সেয়েহে উৎফুল্লিত প্ৰতিগৰাকী বৈষ্ণৱ ভাগিন। আমাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰে মামায়ে আহিছিলে আমাৰ সত্ৰলৈ আপোনাৰ ৰাসত, আৰু তেখেতলোকৰ লগত আমি কথা পাতিলোঁ আৰু তেখেতে আমাৰ লগতো কথা পাতিছে, আৰু আমি তেখেতক বাট চোৱালতে লগ পাওঁতে তেখেতে কৈছে তোমালোকক গুৱাহাটীলৈ নিম, গুৱাহাটী ফুৰাম। আৰু মামায়ে এতিয়া মামাৰ 1 ফেব্ৰুৱাৰী জন্মদিনৰ দিনটো চইচ কৰিছে, আৰু মামায়ে তাত কি দেখুৱায়, মামাৰ লগত ভাতো খাবলৈ মন, চিৰিয়াখানা চাম আৰু তাৰকাগৃহ। মামায়ে কি দেখায় মামাৰ পচন্দ, মামায়ে যি দেখায় আমি তাকেই চাম। খুব ভাল লাগিছে, মামাৰ লগত একেলগে খাম এসাঁজ আৰু চিৰিয়াখানা চাম। মামাৰ লগত এসাঁজ খাবলৈও মন আছে, মামায়ে ফুৰাবলৈ নিম বুলি কৈছে, মামায়ে কি দেখুৱায় মামাৰ পচন্দ। পিতৃ মাতৃৰ পৰা আঁতৰত থাকি কণ কণ বৈষ্ণৱে সত্ৰীয়া সংস্কৃতিৰ সৈতে নিজকে বিলীন কৰি দিছে। কণ কণ বৈষ্ণৱসকলৰ এই ত্যাগক মূল্য দিয়াৰ বাবে মুখ্যমন্ত্ৰীক ধন্যবাদ জনালে আউনীআটী সত্ৰৰ সত্ৰাধিকাৰ ডক্টৰ পীতাম্বৰ দেৱগোস্বামীয়ে। সৰু সৰু ল'ৰাখিনিক এনেকৈ মাটি নিয়া মানে তেওঁলোকৰ এটা ডাঙৰ প্ৰেৰণা পোৱা, নিজৰ মাক দেউতাকৰ বুকুৰ মাজৰ পৰা ইয়াত আছে, গতিকে এই ত্যাগটোত মুখ্যমন্ত্ৰীয়ে তেওঁলোকক এনেকৈ মাতি নিয়াৰ কাৰণে আমি ভাবোঁ সেই ত্যাগটোক এটা মূল্য দিয়া হৈছে। মামাক লগ পাবলৈ আউনীআটী সত্ৰৰ 30 জন আৰু দক্ষিণপাট সত্ৰৰ 17 জন বৈষ্ণৱ ভাগিনৰ এতিয়া উলাহে নধৰাহিয়া। কেমেৰা পাৰ্চন পুলকৰ সৈতে মাজুলীৰ পৰা ৰঞ্জন বৰাৰ সহযোগত নিউজ ডেস্ক ৰিপোৰ্ট, নিউজ লাইভ।